লঠঙা গছত সপোন ফুলিলে, ফাগুৰে নঙঠা কৰা জালবোৰ আকৌ জীপাল হৈ পৰিল। বসন্ত আহে নকৈ প্ৰকৃতি জি উঠে। মুক্ত মনেৰে উশাহ লয় প্ৰকৃতি পৰিৱেশে। এয়া বতৰ বসন্তৰ, চৌপাশে ডাল ভৰি ভৰি ফুলিছে কৃষ্ণচূড়া, ৰাধাচূড়া, এজাৰ সোণাৰু। কৃষ্ণচূড়া মানেই ৰঙৰ সঁফুৰা। কৃষ্ণচূড়াই ৰাঙলী কৰিছে প্ৰকৃতি। সমানে সমানে যেন হাঁহি বিৰিঙাইছে ৰাধাচূড়া আৰু সোণাৰুৰ হালধীয়াই। এই দৃশ্য জাগীৰোডৰ। বহাগৰ বিদায়ক্ষণত জাগীৰোডৰ চৌপাশে প্ৰকৃতিয়ে পাতিছে ৰগৰ খেলা। প্ৰকৃতিৰ ৰূপ সৌন্দৰ্য বিষয়ে কৈ কৈ শেষ কৰিব নোৱাৰি। বসন্তৰ আগমনৰ লগে লগে প্ৰকৃতিয়ে যেনেকৈ নতুন ৰূপ লয়, তেনেকৈ বসন্ত যেতিয়া যাব হয় তেতিয়াও বৈভৱেৰে প্ৰকৃতিখন সম্পূৰ্ণ কৰি থৈ যায়। বিভিন্ন ধৰণৰ ফুলে, নতুন গছেৰে, পাতেৰে চবফালে দশোদিশ সুশোভিত হৈ পৰে। আমি যেনিয়ে চাওঁ তেনিয়ে ধুনীয়া ধুনীয়া ফুলবোৰ দেখিবলৈ পাওঁ। কপৌফুলৰ লগে লগে আমাৰ গোটেই প্ৰকৃতিখন মানে সকলো গছ গছনি সেউজীয়া হয়। নতুন নতুন কুমলীয়া পাতেৰে গোটেই মানে পৰিৱেশটোৱে আমাৰ সেউজীয়া হৈ উঠে। বিভিন্ন ফল ফুল, বিশেষকৈ তগৰকে আদি কৰি সোণাৰু, কৃষ্ণচূড়া, ৰাধাচূড়া, আৰু গোটেই মাহটোত আমাৰ গোটেই বহাগ মাহৰ ইমান সুন্দৰ প্ৰকৃতিৰ ফল ফুলবিলাক ইমান ধুনীয়াকৈ ফুলে, গতিকে প্ৰকৃতিখন অপূৰ্ব হৈ উঠে। এনেদৰেই ডাল ভৰি ভৰি ফুলিছে কৃষ্ণচূড়া, ৰাধাচূড়া, এজাৰ সোণাৰু। ৰাঙলী কৃষ্ণচূড়া, ৰাধাচূড়া, এজাৰ সোণাৰুৰ যেন পাতে পাতে খুদিত থাকে বহুজনৰ ৰঙীন আশা। প্ৰকৃতিৰ ৰাণীজনীও যেন মেৰিয়াই লয় কৃষ্ণচূড়া ৰঙী ৰিহা। এই দৃশ্য কলিয়াবৰৰ। ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে ভিন্নৰঙী ফুলৰ দৃষ্টিনন্দন দৃশ্যই এতিয়া মোহিত কৰিছে সহস্ৰজন পাতৰুৱা। ৰিপৰ্ট প্ৰথম খবৰ।